Hey guys, welcome back to our channel. Aji anata recipe video lo ami apunalokor majolo ahisu. Aji ami banam lassi. Aru kene koinu sohoj poddhotiye ghorote lassi banabo pari take aji ami apunalokok dekham. Aru ami yat mixi byabohar nokoru. Aru ami kene ke ki ki bostu loisu aru kene ke banam heya gutekhini apunalokok dekham. Ahok sam ami ki ki loisu. এয়া বাটিত আমি দই লৈছো দই আমি এটা মানুহৰ জোখৰ যেটো লাচি বনাম তাৰ হিচাপত লৈছো আৰু এয়া পানী লৈছো আমি আৰু এয়া চেনি চেনিখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত আমি গ্ৰাইণ্ড কৰি লৈছো আৰু এইফালে লৈছো আমি ইলাইচি আৰু ইলাইচি কেটা খুন্দি লৈছো অলপ আৰু এইটো বাটিত লৈছো আমি ক্যান্ডিমেন চকলেট এইফালে আমি মিক্সিত গ্ৰাইণ্ড কৰি লৈছো কেতামান আৰু কেতামান গার্নিশ কৰিবৰ বাবে লাষ্টত হেকেটা লৈ লৈছো আৰু আমি কেনেকে লাচি বনাও চাওহি আহক এয়া আমি এতিয়া এনেকুৱা এটা জাৰ লৈ লৈছো তাত আমি এতিয়া গুটে দইখিনি দি দিম আৰু আমাৰ ৰেচিপিটো যদি আপোনালোকক ভাল লাগে তেতিয়া আপোনালোকে ট্ৰাই কৰিব পাৰে আৰু আমি এতিয়া এনেকে গুটেখিনি দই দি দিলো আৰু ইয়াৰ পিছতে আমি এতিয়া দিম চেনি এয়া এতিয়া আমি চেনিখিনি দিম আমি চেনি আঢ়ৈ চামুচ দিম আৰু আমি যিমান মিঠা খাওঁ সেই হিচাপে আমি আঢ়ৈ চামুচ দিছোঁ আৰু আপোনালোকে যিমান মিঠা খায় সেই হিচাপে দিব পাৰে সেইটো কোনো কথা নাই এনেকৈ আমি গোটেইখিনি দি ল'লোঁ আৰু এতিয়া আমি ইয়াত দিম যিখিনি আমি লৈ লৈছিলোঁ ইলাচিখিনি এতিয়া আমি ইয়াত ইলাচিখিনি ঢালি দিম আৰু গোটেইকেইটা ইলাচি আমি দি দিছোঁ আৰু সেইটো আপোনালোকে চাই ল'ব পাৰে আৰু তাৰপিছত আমি ইয়াত আধা গিলাচ পানী দিম আধা কাপ পানী দিম গোটেইখিনি দি নিদিওঁ আধাকৈ দিম আৰু আধাখিনি থৈ দিছোঁ আৰু তাৰপিছত এতিয়া আমি গ্ৰাইণ্ড কৰিম আৰু আপোনালোকে গ্ৰাইণ্ড কৰাৰ আগতে যদি বিচাৰে আৰু এয়া দিব পাৰে আৰু এইটো স্কিপো কৰিব পাৰে কিন্তু আমি মানে অলপ মেংগ' ফ্লেভাৰটো আহিবৰ কাৰণে আমি দিম ক্যান্ডিমেন চকলেট আৰু এয়া এইখিনি দি দিম আৰু এইটো আপুনি স্কিপো কৰিব পাৰে কিন্তু আমি দিছোঁ আপোনালোকে বাকী গোটেইখিনি দিব এইটো স্কিপ কৰিলোঁ আৰু এতিয়া আমি এইডাল হাতেদি যোনডাল ব্লেণ্ডাৰেদি ব্লেণ্ড কৰে এই সেইটো হাতেদি কৰা ব্লেণ্ডাৰেদি আমি ব্লেণ্ড কৰি ল'ম মিক্সিত আমি কৰা নাই আপোনালোকে পাৰিলে মিক্সিত কৰিব পাৰে কিন্তু মিক্সিত কৰাতকৈ এইডাল দি কৰিলে বেছি সোৱাদ হয় সেইকাৰণে আমি এইডাল দি কৰিছোঁ আৰু প্ৰায় 10 মিনিটমান সময় এনেকৈয়ে এইডাল দি ঘুটি থাকিব লাগিব আৰু মিক্সিত এইকাৰণে কৰিব নালাগে কাৰণ মিক্সিত কৰিলে অলপ বেছিয়ে মানে গ্ৰাইণ্ড হৈ যায় তেতিয়া পনীয়াটো বেছি হৈ যায় সেইকাৰণে এইডাল দি কৰিব পাৰে আপোনালোকে আৰু এয়া আমাৰ ফাইনেলি হৈ গৈছে এয়া চাওক হৈ গ'ল আৰু এতিয়া আমি চাৰ্ভ কৰিব পাৰোঁ আৰু ঠিকটো আমি এইখিনিয়ে ৰাখিছোঁ আৰু ব'লক তেনেহ'লে আমি এতিয়া চাৰ্ভ কৰি চাওঁ আৰু কেনেকুৱা হৈছে আপোনালোকক দেখাওঁ এতিয়া এটা গিলাচ আমি লৈ লৈছোঁ আৰু এই গিলাচত আমি এতিয়া এয়া ক্যান্ডিমেন চকলেট যোনখিনি আছিল সেইখিনি অলপ আধা দি ল'ম আৰু দি লোৱাৰ পিছত আমি তাত গোটেই লাচিখিনি ঢালি দিম আৰু সেই লাচিখিনি ঢালা হোৱাৰ পিছত তাৰ ওপৰত আকৌ আমি গাৰ্নিছ কৰি পেলাই এইখিনি আকৌ যি ক্যান্ডিমেন আছিল সেইখিনি দি দিম So finally, our lassi tayar hoi gol.